মূৰৰ বিষে নমাই আনিলে ঘোৰ অমানিশা। কিন্তু আজিও হাৰ মানি লোৱা নাই জুনমণি দেৱীয়ে। জানেনে কিয় ছাত্ৰ ছাত্ৰীৰ অতিকৈ প্ৰিয় জুনমণি বাইদেউ? এয়া মৰিগাঁৱৰ জুনমণি দেৱী। জুনমণিয়ে যদিও হেৰুৱাইছে দৃষ্টি শক্তি, কিন্তু হ্ৰাস কৰিব নোৱাৰিলে তেওঁৰ মনোবল। প্ৰায় 12 বছৰ বয়সত এদিন জুনমণিৰ মূৰ বিষাইছিল। অকস্মাত হোৱা মূৰৰ বিষে পিছলৈ কাঢ়িলে তেওঁৰ দৃষ্টিশক্তি। মোৰ জন্মৰ পৰাই যদি মই অন্ধ হ'লোঁ হয় তেতিয়াতো বেলেগ কথা, কিন্তু মই আধাৰ পৰাহে ধৰি লওক এতিয়া মই মানে মোৰ চকুৰে নেদেখা হৈছোঁ। বৰপেটাত মোক শিকাইছিলে মোৰ মানে জেঠাইদেউৰ ল'ৰা শ্ৰী লক্ষ্মীনাথ। সেই লক্ষ্মীনাথে মানে মোক বৰগীত শিকাইছিলে। মই প্ৰথম বৰগীতৰ পৰাই আৰম্ভ কৰি তেনেকৈ মানে ধৰি লওক তাৰপিছৰ পৰা গৈ গৈ মানে সকলো গীততে ৰাভা সংগীত, জ্যোতি সংগীত, লোকগীত আৰু বৰগীত এই গোটেইকেইটাতে মানে মই প্ৰতিযোগিতা কৰিছিলোঁ। প্ৰতিযোগিতাতে মানে ধৰি লওক মই বহুত পুৰস্কাৰ পাইছিলোঁ। প্ৰথম পুৰস্কাৰ, দ্বিতীয় পুৰস্কাৰ এনেকৈ বহুত পাইছিলোঁ। তাৰপিছতে পিছতহে মই 1991 আৰু 1992 মই পিছতহে মানে তেতিয়া মই বিহু নাচিছোঁ। এনেই খুব সৰুৰ পৰা কিন্তু মই গানহে গাইছিলোঁ। লোকগীত বৰগীতৰ পৰা বিহু নৃত্যলৈকে কেইবাটিও খিতাপ লাভ কৰি আহিছে জুনমণিয়ে। বহুত ঠাইত এতিয়া তেনেকুৱাতো মনত নাই, নগাঁও মৰিগাঁৱৰ ভিতৰতে মানে বহুত ঠাইত মানে বিহু কন্যা পাইছিলোঁ। আৰু মই বিহু কৰি নাচিব নাপালোঁ, কিন্তু বিহু কন্যাহে মই নাচিছিলোঁ। লোকগীততে মানে মই বেছি মানে পুৰস্কাৰবিলাকো পাইছোঁ বৰগীত আৰু লোকগীতত। বৰ্তমান মৰিগাঁও জিলাৰ 1 নং কাহিবাৰী প্ৰাথমিক বিদ্যালয়ত তেওঁ শিক্ষকতা কৰি আছে। ছাত্ৰ ছাত্ৰী সহশিক্ষকৰ মাজত বৰ প্ৰিয় জুনমণি দেৱী, কিয়নো হাতৰ অংগী ভংগীৰে গান গাই কৰে পাঠদান। মৰিগাঁৱৰ পৰা কিশোৰ ডেকা ৰজাৰ ৰিপৰ্ট।